আজি প্রথমবার ভাবে নতুনকে ভিডিও বানাবলে লৈছো ইউটিউব চ্যানেল দি মই এতিয়া বর্তমান তামিলনাডু আছো আজি তামিলনাডুর প্রথম দিনের পঙ্গল দিনটো আর আমাদের পঙ্গল দিনটো গেম খেলা হয়ে আছে আর সকল ইয়াত তামিলনাডু আছে আর ডিস্ট্রিক্টর মানুষ আছে আজি গেম খেলা হয়ে আছে যাতে প্রথমবার ভাবে যেটো মই ভিডিওটো বানাবলে আছে এতিয়া শুরু হয়ে আছে গেমটো ঠিক আছে বাৰু এতিয়া দেখা আছো গেমটো কেনেকৈ খেলটো হয়ে আছে আমালোকৰ সকলে চাব যাতে সকলে চাই কিনে কেনেকুৱা লাগিছে ক'ব গেমটো লৈ গৈ আছো ছাৰক চাবলৈ ছাৰ যিটো খালি হৈ আছে গেমটো যিটো বটলত পানী ভৰাবলৈ লাগে এই বটলত বটলত পানী ভৰালে যাৰ ফাৰ্ষ্টত ফুল হয় সেইটো ফাৰ্ষ্টত গেমৰ কিবা কৰি মানে ফাৰ্ষ্ট প্লেয়াৰ খাব আৰু এই বটলটো দেখাই আছো মই এতিয়া গেম ষ্টাৰ্ট হৈ গৈছে সকলো ইয়াত গেম খেলিবলৈ আছে সকলো গেমৰ ষ্টাৰ্ট হৈ গৈছে এতিয়া পানী আনিবলৈ গ'লে ষ্টাৰ্ট হৈ আছে গেম যিটো আমালোকৰ আজি তামিলনাডুৰ যিটো ফেষ্টিভেলৰ পংগলৰ কাৰণে পংগল বুলি কোৱা হৈছে পানী ভৰাই আছে এতিয়া যাৰ ফাৰ্ষ্টত ফুল হ'ব সিয়ে জি মানে জিকিব হাতেৰে ফুল কৰি আছে দেখাই আছো মই ফুল হ'বলৈ লৈ আছে সকলে লৰ মাৰি গৈ আছে লগত আছে মোৰ এজন তামিল বন্ধু হাই ফ্ৰেণ্ড মে থৰা ইউটিউব চেনেল বনা ৰাও থৰা কুছ বলনা হে কুছ আজ পংগল কে লিয়ে কুছ গেম হো ৰা ইধাৰ কেছে লাগ ৰা আচ্ছা লাগ ৰা ইয়া বোলে থৰা ইউটিউব চেনেল কে লিয়ে মে এ ভিডিও ঠিক হে আপনার কানে সাথে বলো কেছে হে বলো ঠিক হে না আজ পংগল কে লিয়ে গেম কেছে লাগ ৰা আচ্ছা লাগ ৰা এ মোৰ বন্ধু হে এ তামিলনাডু কা ফ্ৰেণ্ড হে और हम लोग पंगल के लिए आस आया है कंपनी पे आज कुछ गेम हो रहा है अच्छा लग रहा है हम लोगों का सबको मिलके अभी कुछ बोलो कुछ बोलना नहीं है ए शर्म कर रहे क्या ठीक है ठीक है ठीक है कोई बात नहीं है हम लोग गेम देखता हूँ हर लोग अभी दौड़ दौड़ के पानी भर रहा है फुल कर रहा है बटन और हम लोग देखा देखिए फुल कर रहा है बटन फुल होने वाला है किसी किसी ये फुल हो गया सर ঠিক আছে বাৰু আজি ইমানতে মই পংগলৰ শেষ কৰিলোঁ আৰু আজি ফাৰ্ষ্ট ভিডিঅ' বনোৱাৰ এয়াই উঠালোঁ আৰু নতুনকৈ ফাৰ্ষ্ট যিটো ভিডিঅ' বনাবলৈ আজি প্ৰথমবাৰ ঠিক আছে আৰু যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যাতে আগলৈ আপোনালোকে ভিডিঅ' নতুন পাই থাকিব।